মানুহে নাই বজাৰত গৰমৰ কাৰণে না পুৰা খালী খালী হৈ গৈছে টপ কিনি পাইছে ভাল লৈ ল ভাল কৈছে দুপাটা দেৰকৰ তলত না পাবি এবা টপ কিনি পাইছো ই এটা দিন হ'ব কৈ সপ্তাহত চেঞ্জ কৰি নিলে আকো আহি নহয় পাছত তেতিয়া লৈ যাম দে তেতিয়া দেৰকৰ লগা দিবি দাম বাঢ়ি যায় নেকি আ বাঢ়ি গৈ এই দিনা টি-শার্ট কেনেকে টপ থা আছে মৰম লাগিছে এইটো না পুতুৱে লৈ ল'ব এইখিনি এইটো আছে তাই নাই এইটো কালাৰে ভাল লাগিছে ধোৱাত ভাল নহয় এইডাল চা মেটেলৰ ন আমি জামি একে অৱস্থা নাই এতিয়া আমি গৈ আছোঁ মোবাইলৰ দোকানত মোবাইলৰ দোকানত মানে পুৰা ঘামি গৈছে কভাৰ কভাৰ বগী কিনিছোঁ কলেজ যাবৰ কাৰণে বগী ন নতুন কলেজ যাব নতুন বহিলে আমাৰ বাইদেউ আহি পেলাই খাবলৈ হৈ গ'ল কেনেকুৱা লাগিছে আমি চাট খাবলৈ ধুনীয়াকে বনাই দিবা দেই দাদা এই চাওক মোৰ হাতটো লিপষ্টিকৰ কালাৰ ইয়াত চিলেক্ট কৰি কৰি ল'লোঁ আৰু এটা মজাকৈ বনাই দিবা পাপৰটো অকণ সৰহকৈ দিবা দেই কেনেকুৱা লাগিছে বহুত দিনৰ পিছত খাইছে
I don't know what I'm saying. I'm going to go to the house. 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 I'm going to এ মানে না থাক এ যেতিয়া এ মানে বিয়া হৈ যোৱাৰ পাছৰ পৰা মানে অকলে বেছি ভাগ টাউনলে অহা হয় কিন্তু ইমান নহয় মানে মানে আৰু এ লগত আহিলে প্ৰায় ভাগে ফুৰিব পৰা যায় যতে যাব পৰা যায় উৎপাত কৰিব পায় যেন অকলে আহিলে মানে এটা কামতে অহা হয় হেতু কাম কৰি গুছিয়ে যোৱা হয় আৰু মোৰ লগত আহিলে জিকিটা কাম থাকে হেকিটা কাম বাদ দি কিনে বেলে মুটা পুটা কাম কৰি কিনে গুছি যাওঁ আমি দুইজনী কিন্তু কাম না হেতু কাম নহয় কেতিয়াও দেই আৰু আজি আমাৰ ঘৰত আলহি আহিব আলহি আহিলে তো মাংখাটো চলিবই মাংখনি বলে অকমান দুটাটা কৰ আহিবই লাগিব ইয়া পাগল কি না চাই থাকো ভিডিওটো পুৰা দোকান পালি বাই কোনো কৈছে নেকি এ ভাজি দিয়া গৰম কৰি দিয়া এনে নামা কেনেকে তালপাই কি চাওমিন খান্ধে মানুহ আছে এটুকু এটুকু চিকেন পকা দিলে নহব না এ কি থৈ দিছে ভগবান I'm going to go to the house. নাজাও ঘৰলে নাজাও জেনটা নাহি পানী আজৰি মই লৈ আহিছো ঠিক আছে চাই থাকো ভিডিওটো চাই থাকো গাও দেখালে লৈ গৈছে বেমাৰিক লগত বেমাৰি মাথাবি বেমাৰিক লগত লৈ পিছনে মাথাবি ভালে যাব আৰু না বেমাৰিক লগত লৈ ঘূৰি আছে মাথাবি পিনি দিছে কিয় ডক্টৰে মাথাবি ভাল হ'ব এটা ভালকে দেবি দেখিবি মানুহ মানে পুৰা ক্লিয়ার দেখিবি তো বনি বই তো এটা টাউনৰ পৰা হি পাই গলো আৰু লগতে মাংখ লৈ আহিছো আৰু জিহে গৰম ওলাই যাবলৈ মন নাই আৰু এটা ফ্ৰেছ হৈছো এতিয়া ভাল লাগিছে আৰু যি গৰমো এদিন কতো ওলাব নাই নোৱাৰাতে গলো আৰু কাম আছিল কাৰণে আৰু তাইৰো মানে চশমা জোৰ দিছে বহুত মাথা বিষ হৈছে যেন ঠিক আছে চাই থাকক ভিডিঅটো আৰু আজি মই কি কি বনাম দেখাম আৰু চাই থাকক আৰু আমাৰ ঘৰ আছে মানে ভাইটি এটা আছে সি মানে বাঁহী শিকিছে মানে বজাই থকা শুনিছোঁ সেইকাৰণে আৰু হক দেখাইছোঁ বহুত ধুনীয়া বজাইছে মানে শিকিছে যদিও মানে পাৰিছে আৰু ভালকৈ পাৰিছে আৰু নেগেৰা চেগেৰাও বজাই থাকে নাম গোৱাত নেগেৰা বজায় আগতে আমি হুঁচৰি গাব গৈছিলোঁ সিয়ে নেগেৰা বজাইছিলে আৰু এতিয়া বাঁহী বজাইছে দেখাইছোঁ হক Chicken pokra banana, masala kine khani lo. Marinate pura hoy gol. Mango kine, chicken pokra banana. Khabo karne chicken kine. Marinate koi lo bolegi bo. Meat masala. Marinate koi niche. Marinate kora mango kine dia freezer thodi malab khama karne. Pokra hoy gol. Taste kar. কেন গাইছে আলোহিয়ে মাংখ খাই আছে শুনু কাটাল খালি খুমিয়াই থাক ন জেতিয়ে দিতি তুক টেস্ট কৰিব ভাই মন এখন তাই মাংখ ই দিলে বলে এ চিকেন পকৰা খাইছে মাংখ নহয় কিন্তু ইয়া মাংখ ফ্রাই হৈ আছে আৰু হোৱা নাই অলপ পানী দিব লাগিব মাংখ বাই আছে বাতি বাতি গরমত বনাই বনাই প্রায় ভিজি গৈছো
আৰু এতিয়া ভাত খাই লওঁগৈ, ভাতটো হৈ গ'ল। আৰু এইটো ভিডিঅ' মই ইমানতে সামৰণি মাৰিছোঁ। আশা কৰোঁ সকলোৱে চাই যাতে ভাল পায়, আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিয়া যাতে। ঠিক আছে, বাই বাই।